So friends, আশা কৰোঁ ভালে আছে আৰু আমাৰ চেনেলটোৰ প্ৰজেক্ট আছিলে যিবোৰ ইলেক্ট্ৰিকেল প্ৰজেক্ট সেইবোৰ আহিব লাগিছিলে বাট সেইবোৰ ডিলে হৈ আছে কাৰণ লকডাউন চলি আছে আৰু বহুতখিনি বস্তু পোৱা নাই এটোৰ কাৰণে মোৰো বেয়া লাগিছে যিবোৰ বস্তু মই বনাম বুলি ভাবিছিলোঁ সেইবোৰ দিব পৰা নাই আৰু আজি আমি এটা সিম্পল বস্তু বনাম আপোনালোকে শেষলৈ চাই থাকিব তো আশা কৰোঁ ভাল পাব আৰু যিবোৰ বস্তু আমি পেলাই দিওঁ সেইবোৰ ৰিউজ কৰক মই বাৰে প্ৰতি কৈ আছোঁ ৰিউজ কৰক কাৰণ প্লাষ্টিক সেইবোৰ আমি ওলাইছোঁ আৰু আমি বেয়া বুলি কওঁ কাৰণ আমি নাজানো তাক কেনেকৈ ইউজ কৰিব লাগে যদি পেলাওঁ সেইবোৰ বেয়া হৈ যাব চ' ইউজ কৰক চ' প্লাষ্টিকে একো নাজানে সি বেয়া কৰিব কাৰণ আমি তাক বনাইছোঁ কাৰণ আমাৰ এটা মাথা দিছে আমি নিজে চাব লাগিব যিটো বস্তু বেয়া যিটো আমি মাটিত নেপেলাওঁ চ' আমিয়ে মাটিত পেলাই আমিয়ে তাক বেয়া বুলি কওঁ চ' প্লাষ্টিকটো কথাবোৰ তেনেকুৱা আৰু অলপ এতিয়া উঠি অহা যিটো জেনেৰেশ্যন আমি সিহঁতক বুজাব লাগিব আৰু এইবোৰ কথা চিৰিয়াছলি লোৱা টাইম আহি গৈছে কাৰণ আমি এইবোৰ পাই আহিছোঁ এতিয়া চিটুৱেশ্যন কি হৈ আছে গোটেই দুনিয়াত চ' সেইবোৰ হ'ব লাগে আৰু এটা ভাল এটা অপৰচুনিটি আহিছে গভৰ্ণমেণ্টৰ কাৰণে বহুত ষ্টেপ ল'ব পাৰে এতিয়া তো এইখিনি চ' ভিডিঅ'টি চাই থাকক একদম চিম্পল ভিডিঅ' আৰু যিমান পাৰে বস্তুবোৰ ইউজ কৰক পেলাই দিব নালাগে চ' চাই থাকক ভিডিঅ'টি চ' ফ্ৰেণ্ডছ আজি আমি একদম এটা শ্বৰ্ট ভিডিঅ' লৈ আহিছোঁ আৰু বেছি দীঘল কৰা নাই কাৰণ একদম চিম্পল বস্তু হয় আৰু এইটো পেলনীয়া PVC শ্বীট আছিলে আমি কনভাৰ্ট কৰি শ্বীটলৈ পাইপ আছিলে তাৰপিছত আমি ইয়াক চিন কৰি ল'ব লাগিব হাতেৰে আমি যিটো বস্তু বনাম তো আমি ইয়াতে ট্ৰেচিং কৰি ল'ম আপুনি যেনেকৈ বিচাৰে তেনেকৈ হ'ব তো আমি ইয়াতে ট্ৰেচিং কৰি ল'ম ট্ৰেচিং কৰাৰ পিছত আমি কাটিম ইয়াক চ' আপোনাৰ আশে পাশে চাওক এতিয়া লকডাউন চলি আছে যিমান পাৰে ক্ৰিয়েটিভ হওক বস্তুবোৰ ৰিউজ কৰক পেলাই দিব নালাগে আৰু ইয়াক আমি কাটি ল'ম এতিয়া আপুনি যেনেকৈ কাটে ইয়াক আমাৰ হেক্সো আছে হেক্সৰে কাটিম চ' আমাৰ কাটাৰ মেচিন নাই এতিয়া তো আমি এতিয়া কাটি ল'লোঁ চ' কাটাৰ পিছত আমি ফাষ্ট কৰিব লাগিব আপোনাৰ মাইণ্ডত যেনেকুৱা ছেফ আছে চ' আমি ইয়াতে ফাষ্ট কৰি ল'ম তো আমাৰ ছেফটো ফাষ্ট কৰাৰ পিছত এনেকুৱা দেখা হৈছে আৰু এতিয়া আমি স্প্ৰিঙৰ টুকুৰা দিছোঁ কাৰণ ধূপ জ্বলি আহিলে কিছুমান জ্বলি থাকে চ' এইটো কাৰণে আমি ইয়াত স্প্ৰিঙৰ টুকুৰা দিছোঁ আৰু ফেব্ৰিক লগাই দিছোঁ চ' হৈ গ'ল আমাৰ এইখিনি একদম চিম্পল আৰু চাব পাৰে ধুনীয়া দেখা হৈছে তো আমাৰ ফাইনেল প্ৰডাক্ট আমি ৰং কৰা নাই কালাৰ কৰিলে আৰু ভাল লাগিব চ' আপোনাৰ মাইণ্ডত যেনেকুৱা যি আছে কালাৰ কৰক তো চাই থাকক তো আমাৰ ফাইনেল প্ৰডাক্ট এইটো Thank you for watching.